নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই জাহ্নী দাস আজি তোমালোকৰ বিজ্ঞান বিষয়ৰ অধ্যায় পোন্ধৰ খাদ্য সম্পদৰ উৎকৰ্ষ সাধন পাতৃৰ বিষয়ে আলোচনা কৰিম আহা ছাত্ৰ ছাত্ৰীসকল আমি সকলোৱে শিকিবলৈ লওঁ খাদ্য সম্পদৰ উৎকৰ্ষ সাধন পৃথিৱীত জনসংখ্যা দিনক দিনে কি হবলৈ ধৰিছে বৃদ্ধি পাবলৈ ধৰিছে গতিকে খাদ্যৰো চাহিদা আমি কি কৰিব লাগিব বৃদ্ধি কৰিব লাগিব কাৰণ খাদ্যৰ উপাদানসমূহৰ ফলতহে কি হয় জীৱৰ বৃদ্ধি বিকাশ সম্ভৱ হৈ উঠে আৰু আমি বৰ্ধিত চাহিদা পূৰাবৰ কাৰণে আমি বিজ্ঞানসন্মতভাৱে সু পৰিকল্পিতভাৱে শস্যৰ উৎকৰ্ষ সাধন কৰিব লাগিব আৰু এনেদৰে কৰিব লাগিব যাতে তাৰ পৰা কি নহয় পৰিৱেশ প্ৰদূষণ নহয় বা পৰিৱেশ বিনষ্ট হব নোৱাৰে এতিয়া উদ্ভিদৰ শিপাই কি কৰে মাটিৰ পৰা পানী আৰু খনিজ লবন শোষণ কৰে হয়নে নহয় আৰু বায়ু পানী আৰু মাটিয়ে ভিত এজোপা বৃদ্ধিৰ কাৰণে প্ৰয়োজনীয় অনুপোষক দ্ৰব্যসমূহৰ যোগান ধৰে অনুপোষক দ্ৰব্যসমূহ কেনেকুৱা আছিলে ষোল্লবিধ অনুপোষক দ্ৰব্য আছিলে তাৰে কিছুমান কি আছিলে মুখ্য অনুপোষক দ্ৰব্য আছিলে আৰু কিছুমান কেনেকুৱা আছিলে মাইক্ৰ ক্ষুদ্ৰ মাতৃক অনুপোষক আছিলে যিবোৰ অনুপোষক বেছি পৰিমানে প্ৰয়োজন হয় উদ্ভিদৰ বৃদ্ধিৰ কাৰণে যিবোৰ অতিকে লাগতিয়াল সেইবিলাকক কি বুলি কোৱা হৈছিলে মুখ্য অনুপোষক বুলি কোৱা হৈছিলে নাইট্ৰজেন পটেছিয়াম ছালফাৰ আদিবিলাক আৰু যিবিলাক অনুপোষক কম মাত্ৰাত প্ৰয়োজন হয় ধৰা আইৰণ মেংগানিজ কপাৰ আদিবিলাকক কি বুলি কোৱা হৈছিলে ক্ষুদ্ৰ মাতৃক অনুপোষক বুলি কোৱা হৈছিলে এতিয়া চোৱা আজি আমি শিকিম জৈৱিক সাৰ আৰু কৃত্ৰিম সাৰ যি পুষ্টিকৰ উপাদানসমূহ আছে অনুপোষকসমূহ আছে উদ্ভিদৰ প্ৰজনন বৃদ্ধি আৰু ৰোগৰ সংবেদনশীলতাকে ধৰি শাৰীৰিক প্ৰক্ৰিয়াত প্ৰভাৱ পেলায় দেখিছা এই অনুপোষক দ্ৰব্যসমূহ যিবিলাক প্ৰয়োজনীয় পুষ্টিকৰ উপাদানসমূহ যদি কমি যায় অভাৱ হয় তেতিয়া কি কি ক্ষেত্ৰত বাধা আহি পৰিব পাৰে উদ্ভিদৰ প্ৰজননত বাধা আহি পৰিব পাৰে উদ্ভিদৰ বৃদ্ধিত বাধা আহি পৰিব পাৰে হয়নে নহয় আৰু ৰোগৰ সংবেদনশীলতাকে ধৰি শাৰীৰিক প্ৰক্ৰিয়াটো কি পেলাব পাৰে প্ৰভাৱ পেলাব পাৰে উৎপাদন বৃদ্ধিৰ বাবে গোবৰ আৰু সাৰ ৰত পুষ্টিকৰ পদাৰ্থ যোগান ধৰি মাটি চহকীয়া কৰিব পাৰি মাটি টনকিয়াল কৰিব পাৰি মাটি উৰ্বৰ কৰি তুলিব পাৰি গতিকে আমি গোবৰ সাৰ প্ৰয়োগ কৰি গোবৰ সাৰ মানেনো কি গোবৰ সাৰ হৈছে সম্পূৰ্ণৰূপে জৈৱিক সাৰ জৈৱ পদাৰ্থৰে নিৰ্মিত সাৰ যিয়ে পৰিৱেশ প্ৰদূষণ নকৰে গতিকে এনেকুৱা ধৰণৰ উপায় অৱলম্বন কৰি আমি মাটিৰ যি উৰ্বৰতা শক্তি আমি কি কৰিব লাগিব বৃদ্ধি কৰোঁ গোবৰ গোবৰ জৈৱিক পদাৰ্থৰ উৎস দেখিছানে গোবৰ হৈছে জৈৱিক পদাৰ্থৰ উৎস ই মাটিত কম পৰিমাণৰ পুষ্টিকৰ পদাৰ্থ যোগান ধৰে দেখিছা পশুৰ মল আৰু উদ্ভিদৰ আৱৰ্জনা পচনৰ দ্বাৰা ইয়াক প্ৰস্তুত কৰা হয় দেখিছেনে গোবৰ সাৰ কেনেদৰে প্ৰস্তুত কৰা হৈছে পশুৰ বিভিন্ন মল মূত্ৰ আৱৰ্জনা বিষ্ঠা উদ্ভিদৰ আৱৰ্জনা আদিবিলাকৰ দ্বাৰা কি প্ৰস্তুত কৰা হয় আদিবিলাকৰ পচনৰ দ্বাৰা এই গোবৰ সাৰ প্ৰস্তুত কৰা হয় গোবৰে মাটিক পুষ্টি আৰু জৈৱিক পদাৰ্থৰে সমৃদ্ধ কৰাৰ লগতে দেখিছা গোবৰে মাটিক পুষ্টি আৰু জৈৱিক পদাৰ্থ জৈৱিক পদাৰ্থৰে সমৃদ্ধ কৰি তোলে লগতে মাটিৰ উৰ্বৰতা বৃদ্ধি কৰাত সহায় কৰে দেখিছানে মাটি সাৰুৱা কৰি তোলে মাটিৰ যি গুণাগুণ যদি বিনষ্ট হৈ গৈছে সেই মাটিৰ সাৰুৱা গুণ আকৌ কি কৰে বৃদ্ধি কৰি তোলে উৰ্বৰ কৰি তোলে জৈৱিক সাৰ ব্যৱহাৰ কৰা মানেই আমি জৈৱিক আৱৰ্জনা ব্যৱহাৰ কৰা দেখিছা জৈৱিক সাৰ ব্যৱহাৰ কৰা মানে আমি জৈৱিক আৱৰ্জনা ব্যৱহাৰ কৰা যিয়ে কৃত্ৰিম সাৰ ব্যৱহাৰৰ পৰা আঁতৰাই ৰাখি আমাৰ পৰিৱেশ সুৰক্ষা প্ৰদানতো সহায় কৰে গতিকে জৈৱিক সাৰে আমাৰ পৰিৱেশ বিনষ্ট হোৱাৰ পৰা আমাক কি কৰে ৰক্ষা কৰি তোলে চোৱা বিভিন্ন ধৰণৰ সাৰ পচন সাৰ আৰু কেঁচুমতা সাৰ যাক ইংৰাজীত কম্পষ্ট এণ্ড ভাৰ্মিক গতিকে এই পচন সাৰন কেনেদৰে প্ৰস্তুত কৰা হয় চোৱা পচন সাৰ তোমালোকৰ আগত এখন চিত্ৰ দেখুওৱা হৈছে চিত্ৰখন দেখি তোমালোকে নিশ্চয় গমেই পাইছা পচন সাৰৰ কাৰণে দেখিছানে এই বিভিন্ন এইবিলাক জৈৱিক আৱৰ্জনা বিভিন্ন ঘৰৰ যি পেলনীয়া সামগ্ৰী শাক পাচলিৰ আৱৰ্জনা হব পাৰে জীৱ জন্তুৰ মল মূত্ৰ হব পাৰে খেৰ হব পাৰে নলা হব পাৰে উদ্ভিদৰ বিভিন্ন কিছুমান কাটি পেলোৱা উদ্ভিদৰ পেলনীয়া আৱৰ্জনা হব পাৰে আদি সকলোবিলাক লগ হৈ পচন্দ হৈ যি সাৰৰ প্ৰস্তুত হয় তাকে আমি কি বুলি কওঁ জৈৱিক সাৰ বুলি কওঁ চোৱা যি প্ৰক্ৰিয়াৰ দ্বাৰা কৃষি পামৰ পেলনীয়া পদাৰ্থ দেখিছা কৃষি পামৰ পেলনীয়া পদাৰ্থ যেনে বিভিন্ন বিভিন্ন পশুধনৰ মল মূত্ৰ বিষ্ঠা গোবৰ আদি শাক পাচলিৰ আৱৰ্জনা হব পাৰে জীৱ জন্তুৰ অৱশিষ্ট হব পাৰে উদ্ভিদৰ অৱশিষ্ট হব পাৰে ঘৰুৱা আৱৰ্জনা হব পাৰে ঘৰুৱা বিভিন্ন আৱৰ্জনা হব পাৰে খেৰ হব পাৰে নৰা উভালি পেলোৱা অপতৃণ আদি গাঁতত পুতি বিয়োজন ঘটাবলৈ বা পচিবলৈ দিয়া হয় তাক কি বুলি কোৱা হয় পচন বুলি কোৱা হয় বিভিন্ন প্ৰকাৰ অপতৃণ যিবিলাক আমাৰ কোনো কামত নাহে সেই অপতৃণবিলাক যদি আমি উভালি পেলাওঁ এই সকলোবিলাকৰ যেতিয়া কি হয় পচন ঘটিবলৈ দিয়া হয় তাৰ ফলত যি সাৰ প্ৰস্তুত হয় তাক আমি কি বুলি কওঁ পচন সাৰ বুলি কওঁ চোৱা এনেদৰে পচন ঘটা সাৰত প্ৰচুৰ পৰিমানে জৈৱ পদাৰ্থ থাকে দেখিছানে এনেদৰে যি পচন প্ৰক্ৰিয়া সংঘটিত হয় সেই সাৰত কি থাকে প্ৰচুৰ পৰিমানে জৈৱ পদাৰ্থ থাকে আৰু অনুপোষক দ্ৰব্যসমূহ তাতে কি হৈ থাকে তাতে সন্নিহিত হৈ থাকে অনুপোষক দ্ৰব্যৰে পুষ্ট হৈ থাকে কেচুক ব্যৱহাৰ কৰিও জীৱ জন্তুৰ আৰু উদ্ভিদৰ পেলনীয়া অংশবিলাকৰ কি ঘটাব পাৰি বিয়োজন ঘটাব পাৰি বিয়োজন মানে কি ছাত্ৰ ছাত্ৰীসকল বিয়োজন মানে হৈছে পচন্দ হয়নে নহয় বিয়োজন মানে পচি যোৱা সৰল সৰল যৌগলৈ ৰূপান্তৰ হোৱা চোৱা কেচুক ব্যৱহাৰ কৰিও কেঁচুক ব্যৱহাৰ কৰিও আমি যদি পেলনীয়া আৱৰ্জনাবিলাকৰ পচন্দ ঘটাব পাৰো বিয়োজন ঘটাব পাৰোঁ তেনেহলে তাৰ ফলত যি সাৰ প্ৰস্তুত হয় তাকে আমি কি বুলি ক'ম জানে কেঁচুমতা সাৰ ধাৰ্মিক কম্পিউটাৰ চিত্ৰ এয়া হৈছে কেঁচুমতা সাৰৰ চিত্ৰ গতিকে এইবিলাক হৈছে পৰিৱেশ প্ৰদূষণ নকৰা সাৰ দেখিছা পৰিৱেশ বিনষ্ট নকৰে কোনো ধৰণৰ পৰিৱেশৰ ক্ষতি সাধন নকৰে দেখিছা বিয়োজন ঘটাব পাৰি এনেদৰে কেঁচুৰ দ্বাৰাই দেখিছা এনেদৰে কিহৰ দ্বাৰাই কেঁচুৰ দ্বাৰাই পচন ঘটাই তৈয়াৰ কৰা সাৰক কেঁচুমতা সাৰ মানে ভাৰ্মিক কম্পজ বুলি কোৱা হয় এতিয়া তোমালোকে নিশ্চয় বুজি পাইছা পচন সাৰ আৰু কেঁচুমতা সাৰ মানেনো কি চোৱা সেউজ সাৰ এইবাৰ আমি শিকিম সেউজ সাৰৰ বিষয়ে চোৱা কিছুমান উদ্ভিদ যেনে চান হেম গোৱাৰ আদি কেনেকুৱা কেনেকুৱা ধৰণৰ উদ্ভিদ চোৱা কিছুমান উদ্ভিদ যেনে চান হেম গোৱাৰ আদি খেতি কৰা হয় আৰু কিছু সময়ৰ পিছত পথাৰত হাল বাই মিহলি কৰি দিয়া হয় দেখিছানে এটা উন্নত পদ্ধতি চোৱা কিছুমান উদ্ভিদ যেনে উদাহৰণ মনত ৰাখিবা চান হেম গোৱাৰ আদি খেতি কৰি কি কৰা হয় খেতিৰ মাটিৰ লগত মিহলি কৰা হয় কিছু সময়ৰ পিছত পথাৰত হাল বাই পেলাই পথাৰ মাটিৰ লগত মিহলি কৰি দিয়া হয় এই সেউজীয়া উদ্ভিদবোৰ সেউজ সাৰলৈ পৰিণত হয় দেখিছা সেই যে ছান হেম গোৱাৰ আদিজাতীয় কি কৰা হয় আদিজাতীয় খেতিসমূহ মাটিত কৰি পেলাই কিছু সময়ৰ পিছত আকৌ হাল বাই পেলাই মাটিৰ লগতে মিহলি কৰি দিয়া হয় আৰু এনেধৰণৰ যি সাৰ তাকে কি বুলি কোৱা হয় সেউজ সাৰ বুলি কোৱা হয় ইয়াত প্ৰচুৰ পৰিমাণে নাইট্ৰজেন আৰু ফচফৰাছ থাকে দেখিছানে সেউজ সাৰত কি থাকে প্ৰচুৰ পৰিমাণে নাইট্ৰজেন দেখিছা প্ৰচুৰ পৰিমাণে নাইট্ৰজেন উদ্ভিদৰ মুখ্য অনুপোষক দ্ৰব্য ফচফৰাচ উদ্ভিদৰ মুখ্য অনুপোষক দ্ৰব্য দেখিছা সেউজ সাৰত প্ৰচুৰ পৰিমাণে কি থাকে নাইট্ৰজেন আৰু ফচফৰাছ থাকে দেখিছা এইবাৰ আমি শিকিম কৃত্ৰিম সাৰৰ বিষয়ে কৃত্ৰিম সাৰকো প্ৰস্তুত কৰা হয় ছাত্ৰ ছাত্ৰীসকল কাৰখানাত প্ৰস্তুত কৰা হয় হয় নে নহয় কৃত্ৰিম সাৰ মানৱ সৃষ্ট হয় নে নহয় আৰ্টিফিচিয়েলি বনোৱা হয় আৰু পচন সাৰ প্ৰকৃতিৰ পৰা পোৱা যায় চোৱা কাৰখানাত সাৰ প্ৰস্তুত কৰা হয় ইহঁত ৰাসায়নিক পদাৰ্থৰে গঠিত দেখিছা কৃত্ৰিম সাৰসমূহ কেনেকুৱা পদাৰ্থৰে গঠিত ৰাসায়নিক পদাৰ্থৰে গঠিত ইয়াত নাইট্ৰজেন ফচফৰাচ আৰু পটেছিয়ামৰ দৰে পুষ্টিকৰ উপাদান বৃহৎ পৰিমানে থাকে দেখিছানে ফচফৰাছ নাইট্ৰজেন আৰু পটেছিয়ামৰ দৰে ৰাসায়নিক পদাৰ্থ সাৰ পানীত দ্ৰবীভূত হোৱাৰ বাবে উদ্ভিদে সহজে শোষণ কৰে ইয়াৰ ব্যৱহাৰ হৈছে ব্যয়বহুল তোমালোকৰ আগত ৰাসায়নিক সাৰ তোমালোকে ইউৰিয়া নাম শুনি চাই মানে নহয় খেতি পথাৰত খেতিয়কসকলে ব্যৱহাৰ কৰে ইউৰিয়া হৈছে এবিধ ৰাসায়নিক সাৰ কিন্তু এই ৰাসায়নিক সাৰ প্ৰয়োগৰ ফলত কি হ'ব পাৰে জানা বিভিন্ন ক্ষতিসাধন হ'ব পাৰে পৰিৱেশৰ বিনষ্ট হ'ব পাৰে অত্যাধিক ৰাসায়নিক সাৰ প্ৰয়োগ কৰাৰ ফলত কিছুমান কি হয় প্ৰয়োজনীয় অনুজীৱ মাটিত ধ্বংস হৈ যাব পাৰে আকৌ বৰষুণৰ ফলত সেই ৰাসায়নিক সাৰসমূহ গৈ যদি নদীত পৰে জলাশয়ত পৰে তেতিয়া সেই নদী বা জলাশয়ত যি জলচৰ জীৱ আছে সেই জীৱসমূহ আকৌ কি হ'ব পাৰে জীৱসমূহৰ জীৱনলৈ ভাবুকি আহি যাব পাৰে জীৱসমূহ মৃত্যুমুখত পৰিব পাৰে আকৌ ৰাসায়নিক সাৰ প্ৰয়োগৰ দ্বাৰা বিভিন্ন মানুহ কি হব পাৰে বেমাৰ আজাৰ হব পাৰে আৰু সেই ৰাসায়নিক পদাৰ্থ প্ৰয়োগ কৰি যি শস্য উৎপন্ন হয় সেই শস্য যদি আমি ধৰা গ্ৰহণ কৰিছো বেছি পৰিমানত ৰাসায়নিক পদাৰ্থ আমাৰ শৰীৰৰ ভিতৰলৈ গৈছে তেনেহলে আকৌ কি হব পাৰে আমাৰ বিভিন্ন বেমাৰৰ সৃষ্টি হব এইবাৰ আমি শিকিম জৈৱিক আৰু কৃত্ৰিম সাৰৰ মাজত পাৰ্থক্য চোৱা জৈৱিক সাৰ হৈছে জৈৱিক পদাৰ্থ জৈৱিক সাৰ হৈছে জৈৱিক পদাৰ্থ দেখিছানে জৈৱিক সাৰ হৈছে জৈৱিক পদাৰ্থ আৰু কৃত্ৰিম বা ৰাসায়নিক সাৰ হৈছে অজৈৱিক পদাৰ্থ আমি গমেই পাইছো ৰাসায়নিক সাৰত কি থাকে নাইট্ৰজেন ফচফৰাছ আদি ৰাসায়নিক পদাৰ্থ থাকে নাইট্ৰজেন ফচফৰাছ পটেছিয়াম আদি ৰাসায়নিক পদাৰ্থ থাকে চোৱা এইবোৰ প্ৰাকৃতিক পদাৰ্থৰে গঠিত সম্পূৰ্ণৰূপে আৱৰ্জনা পচন হয়নে নহয় উদ্ভিদৰ যি অপতি হ'ব পাৰে খেৰ হ'ব পাৰে নৰা হ'ব পাৰে মল মূত্ৰ জীৱ জন্তুৰ বিস্তা হ'ব পাৰে ঘৰৰ শাক পাচলি পেলনীয়া শাক পাচলি এই আৱৰ্জনাসমূহ হ'ব পাৰে গতিকে এই সম্পূৰ্ণৰূপে প্ৰাকৃতিক পদাৰ্থ লগ লাগিহে কি প্ৰস্তুত হৈছে জৈৱিক সাৰ প্ৰস্তুত হৈছে আনহাতে ৰাসায়নিক সাৰ আকৌ কাৰখানাত প্ৰস্তুত প্ৰস্তুত কৰা হয় ৰাসায়নিক পদাৰ্থৰেহে তৈয়াৰ কৰা হয় কৃত্ৰিম সাৰ ৰাসায়নিক সাৰ উদাহৰণ হৈছে ইউৰিয়া হয়নে নহয় চোৱা এইবোৰত কম পৰিমাণৰ উপাদান থাকে কিন্তু জৈৱিক সাৰ যিহেতু প্ৰাকৃতিক পদাৰ্থৰে নিৰ্মিত জৈৱিক পদাৰ্থৰ ক্ষেত্ৰত সাৰৰ ক্ষেত্ৰত কি হয় কম পৰিমাণৰ পুষ্টিকৰ উপাদান থাকে কিন্তু ৰাসায়নিক সাৰ যিহেতু কাৰখানাত আৰ্টিফিচিয়েলি বনোৱা হয় গতিকে এইবোৰত বৃহৎ পৰিমানৰ কি থাকে পুষ্টিকৰ উপাদান থাকে এইবোৰ সস্তা পচন সাৰ সস্তা আৰু কি কৰা হয় গ্ৰাম্য অঞ্চলতে হওক বা সহজতে কি কৰিব পাৰি উৎপন্ন কৰিব পাৰি এইবোৰ সস্তা আৰু গ্ৰাম্য ঘৰ বা পথাৰত প্ৰস্তুত কৰা হয় দেখিছানে ঘৰতেও প্ৰস্তুত কৰিব পাৰি গাঁত খান্দি বা পথাৰতো প্ৰস্তুত কৰিব পাৰি হয়নে নহয় চোৱা কিন্তু কৃত্ৰিম সাৰ কেনেকুৱা হয় ব্যয়বহুল আৰু কত প্ৰস্তুত কৰিব লাগিব কাৰখানাতহে প্ৰস্তুত কৰিব পাৰি গোবৰ পানীত অদ্ৰৱনীয় হোৱাৰ বাবে উদ্ভিদে শোষণ কৰে যি শোষণ প্ৰক্ৰিয়া জৈৱিক সাৰক কি কৰে উদ্ভিদে লাহে লাহে শোষণ কৰে কিন্তু কৃত্ৰিম সাৰ পানীত দ্ৰবীভূত হোৱাৰ বাবে উদ্ভিদে কি কৰে সহজেই শোষণ কৰে এইবাৰ চোৱা ইয়াক সংৰক্ষণ আৰু পৰিবহন কৰাটো কঠিন হয় পচন সাৰ কি কৰা হয় সংৰক্ষণ কৰাটো আৰু কি কৰা হয় পৰিবহন কৰাটো পৰে টানসায়নিক সাৰৰ মজুত আৰু পৰিবহন দেখিছানে ৰাসায়নিক সাৰৰ মজুত ৰখাটো সংৰক্ষণ কৰি ৰখাটো সহজ হয় আৰু পৰিবহন প্ৰক্ৰিয়াও সহজ হয় গতিকে আমি ইয়াৰ পৰা এটা কথা গম পাইছো যে জৈৱিক সাৰৰ পৰা আমি এককালীন ভাৱেহে কি হব পাৰো উপকৃত হব পাৰো জৈৱিক সাৰৰ পৰা আমি কেনেদৰে উপকৃত হব পাৰো জৈৱিক সাৰৰ পৰা আমি এককালীন সময়ৰ বাবে দেখিছা কিন্তু কৃত্ৰিম সাৰৰ পৰা কৃত্ৰিম সাৰৰ পৰা আমি কি হব পাৰো দীৰ্ঘকালীন ভাৱে দেখিছানে দীৰ্ঘকালীন ভাৱে দীৰ্ঘকালীন মানে বহু সময়ৰ বাবে দেখিছানে কৃত্ৰিম সাৰ প্ৰয়োগ কৰি আমি দীৰ্ঘকালীন সময়ৰ বাবে আমি কি হব পাৰো উপকৃত হব পাৰো গতিকে তোমালোকে এই জৈৱিক সাৰ আৰু কৃত্ৰিম সাৰৰ মাজত যি তুলনা এইখিনি ৰাখিবা এইবাৰ চোৱা জলসিঞ্চন ভাৰতৰ অধিকাংশ কৃষি বৰষুণৰ দ্বাৰা পৰিচালিত হয় হয় আমাৰ খেতিয়কসকলে কিহৰ ওপৰত নিৰ্ভৰ কৰে বৰষুণ আহিব আহিব বৰষুণৰ ওপৰত নিৰ্ভৰ কৰে হয় নে নহয় গতিকে আমাৰ ভাৰতবৰ্ষ এখন কৃষি প্ৰধান দেশ আৰু আমাৰ এই বৰষুণৰ ওপৰতে খেতিয়কসকলে খেতি বাতি কৰে চোৱা ভাৰতৰ অধিকাংশ কৃষি বৰষুণৰ দ্বাৰা পৰিচালিত হয় হয়নে নহয় আমাৰ যি মৌচুমী বায়ু অহাৰ পিছতে আমাৰ যি বোৱাৰী বাৰিষা হয় বৰষুণ হয় সেই বৰষুণৰ ফলতহে আমাৰ ভাৰতৰ খেতি বাতি নিৰ্ভৰ কৰে বেয়া বাৰিষাৰ ফলত শস্য় বিকল হয় কিন্তু এটা সময়ত কি হয় বানপানী হয় বাৰিষা হয় তাৰ ফলত কি হয় শস্যবিলাকৰ বিনষ্ট হয় চোৱা শস্য়ৰ গছবোৰলৈ পানী যোগান ধৰা প্ৰক্ৰিয়াটোক কি বুলি কোৱা হয় জলসিঞ্চন বুলি কোৱা হয় দেখিছা শস্যৰ গছবোৰলৈ পানী যোগান ধৰা প্ৰক্ৰিয়াটোক কি বুলি কোৱা হৈছে জলসিঞ্চন পদ্ধতি বুলি কোৱা হৈছে ভাৰতৰ জলসম্পদ বিস্তৃত আৰু অতি বৈচিত্ৰময় জলবায়ু আছে আমি জানোৱেই ভাৰতবৰ্ষৰ জলবায়ু কেনেকুৱা বৈচিত্ৰময় জলবায়ু হয়নে নহয় ভাৰতত কি আছে বিভিন্ন গংগা নদী আছে ব্ৰহ্মপুত্ৰ নদী আছে বিভিন্ন উপনদীৰে সমাহাৰ এখন ভাৰতবৰ্ষক কৃষি প্ৰধান ভাৰতৰ জলসম্পদ বিস্তৃত আৰু অতি বৈচিত্ৰময় জলবায়ু আছে হয়নে নহয় ভাৰতবৰ্ষৰ এখন দেশৰ লগত সিখন দেশৰ জলবায়ু নিমিলে হয়নে নহয় তোমালোকে কাশ্মীৰৰ জলবায়ু চিন্তা কৰা আৰু অসমৰ জলবায়ু চিন্তা কৰা নাইবা ৰাজস্থানৰ জলবায়ুৰ কথা চিন্তা কৰা এইদৰে প্ৰত্যেক দেশ সমূহৰে জলবায়ু কি হয় বেলেগ বেলেগ হয় চোৱা কৃষিভূমিত পানী যোগান ধৰিবলৈ কেইবাবিধো ভিন্ন ধৰণৰ জলসিঞ্চন ব্যৱস্থা গ্ৰহণ কৰা হয় দেখিছানে কৃষিভূমিত পানী যোগান ধৰিবলৈ বিভিন্ন ধৰণৰ জলসিঞ্চন পদ্ধতি আমি কি কৰিব লাগিব অৱলম্বন কৰিব লাগিব চোৱা জলসিঞ্চনৰ পদ্ধতি জলসিঞ্চনৰ কিছুমান পদ্ধতি আছে আমি প্ৰথমে চাওঁ আহা কুঁৱাৰ বিষয়ে এতিয়া চোৱা কুঁৱা আকৌ দুই ধৰণৰ আছে খন্দা কুঁৱা থাকিব পাৰে আৰু কেনেকুৱা থাকিব পাৰে নলী নাট থাকিব পাৰে চোৱা খন্দা কুঁৱা আৰু নলী নাট দেখিছানে চিত্ৰ তোমালোকক দেখুওৱা হৈছে এটা কুঁৱা কু যি কুঁৱা কুঁৱাৰ চিত্ৰ আৰু নলী নাদৰ চিত্ৰ চোৱা খন্দা কুঁৱাত মহৰ দ্বাৰা পৰিচালিত যন্ত্ৰ বা পাম্পৰ দ্বাৰা পানী সংগ্ৰহ কৰা হয় ইয়াৰ দ্বাৰা জলসিঞ্চনৰ বাবে অতি গভীৰ ভূগৰ্ভস্থ পানী উপলব্ধ হয় পানী তুলিবলৈ মটৰ পাম্প ব্যৱহাৰ কৰা হয় দেখিছানে পানী তুলিবলৈ কেনেকুৱা পাম্প ব্যৱহাৰ কৰে মটৰ পাম্প ব্যৱহাৰ কৰে এইবাৰ চাওঁ অহা নলা নৰ্দমা ই সাধাৰণতে এক বিস্তৃত আৰু বৃহৎ পৰিসৰৰ বাবে কৰা জলসিঞ্চন ব্যৱস্থা এই ক্ষেত্ৰত নলা নৰ্দমাবিলাকত নদী বা কোনো জল ভাণ্ডাৰৰ পৰা পানী উত্তোলন কৰি দেখিছা নদী বা কোনো বৃহৎ জলভাণ্ডাৰৰ পৰা পানী উত্তোলন কৰি তাত এৰি দিয়া হয় প্ৰধান নলাৰ পৰা পুনৰ শাখা নলাৰ সৃষ্টি কৰিও বিস্তৃত আৰু বৃহৎ পৰিসৰ পথাৰলৈ জলসিঞ্চনৰ ব্যৱস্থা কৰা হয় দেখিছা বিভিন্ন নলাৰ ব্যৱহাৰেৰে কি কৰা হয় খেতি পথাৰত পানী দিয়া হয় আৰু এই যে পদ্ধতিৰে খেতি পথাৰত পানী দিয়া হয় তাকে কি বুলি কোৱা হৈছে জলসিঞ্চন ব্যৱস্থা বুলি কোৱা হৈছে কিহৰ দ্বাৰা জলসিঞ্চন ব্যৱস্থা নলাৰ দ্বাৰা জলসিঞ্চন ব্যৱস্থা এইবাৰ চোৱা নদী উত্তোলন ব্যৱস্থা যিবিলাক ঠাইত নলা নৰ্দমা খান্দি পানী বোৱাই নিয়াত অসুবিধা হয় এনেকুৱা কিছুমান ঠাই আছে য'ত কি কৰিব নোৱাৰি নলা নৰ্দমা খান্দিব পেলাই পানী দিব নোৱাৰি চোৱা বা জলভাণ্ডাৰৰ পৰা পানী সুচল নহয় তেনেবিলাক ঠাইত এই ব্যৱস্থাৰ কথা বিবেচনা কৰাটো যুক্তিসংগত দেখিছানে তেনেকুৱা ঠাই বিলাকত কি কৰিব লাগে নদী উত্তোলন ব্যৱস্থা গ্ৰহণ কৰিব লাগে এনেবিলাক ঠাইত অতিৰিক্তভাৱে কাষৰীয়া নদীৰ পৰা পোনে পোনে পথাৰত জলসিঞ্চনৰ ব্যৱস্থা কৰি লোৱা হয় দেখিছা যিবিলাক ঠাইত কি কৰিব নোৱাৰি কুঁৱা খান্দিব নোৱাৰি নলা নৰ্দমাৰ ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰি তেনেবিলাক ঠাইত কি কৰা হয় নদীৰ পৰা ওচৰতে থকা দেখিছা নে কাষৰীয়া ওচৰৰ নদীৰ পৰা কি কৰা হয় পোনে পোনে পথাৰত নদীৰ পৰা পোনে পোনে পথাৰত কি কৰিব লাগিব পানী যোগান ব্যৱস্থা গ্ৰহণ কৰিব লাগিব এতিয়া নিশ্চয় তোমালোকে বুজি পাইছা চোৱা এইবাৰ আমি চাম পুখুৰী এইবিলাক বিশেষকৈ কোনো উৎসৰ পৰা বৈ অহা পানী সংৰক্ষণ কৰি ৰাখিব পৰা সৰু সৰু জলভাণ্ডাৰ দেখিছানে এইবিলাক বিশেষকৈ কোনো উৎসৰ পৰা বৈ অহা পানী সংৰক্ষণ কৰি ৰাখিব পৰা সৰু সৰু জলভাণ্ডাৰ বুলি কোৱা হৈছে এইবাৰ চোৱা বৰষুণৰ পানী সংগ্ৰহ যাক আমি কি কওঁ ৰেইন ৱাটাৰ হাৰ্ভেষ্টিং বুলি কওঁ দেখিছানে বৰষুণৰ পানী দেখিছা বৰষুণৰ পানী কেনেকে কৰা হৈছে দেখিছা এইটো এটা টেংকিত গহৰ মানে ৰাখি থোৱা হৈছে দেখিছা আকৌ টেংকিৰ পৰা পানী কি কৰা হৈছে নি পেলাই বিভিন্ন জলসিঞ্চন ব্যৱস্থা গ্ৰহণ কৰা হৈছে চোৱা পিছৰ ব্যৱহাৰৰ বাবে টেংকিত পানী জমা হোৱাটোৱে হৈছে বৰষুণৰ পানী সংগ্ৰহ ইয়াৰ ফলত মাটিৰ খহনীয়া ৰোধ হয় দেখিছানে এইটো খুব গুৰুত্বপূৰ্ণ কথা ৰেইন ৱাটাৰ হাৰ্ভেষ্টিং বৰষুণৰ পানী সংগ্ৰহ আমি বৰষুণৰ পানী সদায় আমি কেতিয়াও এনেই যাবলৈ দিব নালাগে আমি বৰষুণৰ পানীখিনি সংগ্ৰহ কৰি ৰাখিব লাগে হয়নে নহয় তেতিয়া সেই পানীখিনি পিছত আমি আকৌ যে টেংকিত জমা কৰি ৰাখোঁ সেই টেংকিৰ পৰা আমি আকৌ কি কৰিব পাৰোঁ আমি বিভিন্ন জলসিঞ্চনৰ ব্যৱস্থা হিচাপে খেতি পথাৰত দিব পাৰোঁ আমি আমাৰ ঘৰৰ আমি আমাৰ ঘৰতে যদি খেতি কৰা হৈছে আকৌ সেই পানীখিনি সেয়া শাক পাচলিত গৈ পেলাই আমি সেয়া পানী দিব পাৰোঁ এতিয়া চোৱা কৃষি প্ৰণালী শস্য পথাৰৰ পৰা উৎপাদন সৰ্বাধিক কৰিবলৈ বিভিন্ন ধৰণৰ আৰ্হি ব্যৱহাৰ কৰা হয় শস্য পথাৰৰ পৰা উৎপাদন সৰ্বাধিক কৰিবলৈ গতিকে যিহেতু জনসংখ্যা বৃদ্ধি পাই আহিছে আমাৰ খাদ্যৰ চাহিদাও বৃদ্ধি পাইছে আৰু খাদ্যৰ চাহিদা বৃদ্ধি পোৱাৰ লগে লগে আমি উন্নতমানৰ কি কৰিব লাগিব সঁচ আমি উদ্ভাৱন কৰিব পাৰিব লাগিব আৰু অধিক উৎপাদন কৰিব পাৰিব লাগিব গতিকে তাৰ কাৰণে আমি কি কৰিব লাগিব আমাৰ যি কৃষি পদ্ধতি সেই কৃষি পদ্ধতি আমি সম্পূৰ্ণৰূপে বিজ্ঞানসন্মতভাৱে কৰিব পাৰিব লাগিব চোৱা এতিয়া তেনেকুৱা আৰ্হি তিনিটা হল চোৱা মিশ্ৰিত কৃষি পদ্ধতি বা মিশ্ৰিত কৃষি প্ৰণালী মিশ্ৰিত কৃষি প্ৰণালীত কি কৰা হয় দুই বা তিনি ধৰণৰ খেতি একেলগে কৰা হয় তাৰপিছত চোৱা আন্তঃ শস্য পদ্ধতি বা অন্তৰ্ব্তী কৃষি পদ্ধতি অন্তবৰ্তী কৃষি পদ্ধতিটো কি কৰা হয় জানানে কিছুমান শাৰী শাৰীকৈ কি কৰা হয় দুই তিনি ধৰণৰ খেতি একেলগে কৰা হয় শস্য বৰ্তন শস্য বৰ্তন পদ্ধতিত কি কৰা হয় সুপৰিকল্পিত ভাৱে শস্যৰ উৎপাদন বঢ়োৱা হয় এতিয়া আমি চাওঁ আহি কৃষি প্ৰণালী মানে কি বা মিশ্ৰিত শস্য মানেনো কি চোৱা একেখন মাটিতে বা একেখিনি মাটিতে দুটা বা দুটাতকৈ অধিক শস্য একেলগে খেতি কৰিলে তাকে কি বুলি কোৱা হয় মিশ্ৰিত কৃষি প্ৰণালী বুলি কোৱা হয় চোৱা ইয়াৰ ফলত বিপদ হ্ৰাস পায় দেখিছানে ইয়াৰ ফলত বিপদ হ্ৰাস পায় কিয়নো কোনোবা এবিধ শস্যৰ ধৰা কি হ'ল নহল কিন্তু তাৰ লগতে কৰা আন এবিধ শস্য হ'ল গতিকে সেই যিখিনি ক্ষতিপূৰণ হ'ল সেই নোহোৱা শস্যখিনিৰ পৰা যে যি ক্ষতি হ'ল সেই ক্ষতিৰ ক্ষতিপূৰণ কোনে পূৰাব জানানে সেই লগতে যে আন এবিধ শস্য কৰা হৈছে সেই শস্যই কি কৰিব ক্ষতিপূৰণ কৰিব পাৰিব দেখিছা এবিধ শস্যৰ উৎপাদন কম হ'লেও আনটোৰ পৰা ক্ষতিপূৰণ লাভ কৰিব পাৰি বিকলতাৰ পৰা কিছু কি কৰা হয় বীমা দিয়া হয় গতিকে এই বিভিন্ন সুবিধা আছে কিহত সুবিধা আছে মিশ্ৰিত কৃষি প্ৰণালীৰ ক্ষেত্ৰত বিভিন্ন সুবিধা দেখা যায় চোৱা উদাহৰণবিলাক কেনেকুৱা খেহু আৰু বুটমাহ ঘেহু আৰু সৰিয়হ বা চীনাবাদাম আৰু সূৰ্যমুখী বা বেলিফুল তোমালোকে মিশ্ৰিত কৃষি প্ৰণালীত কেনেদৰে আমি কোনবোৰ উদ্ভিদ আমি মিশ্ৰণ কৰি পেলাই কৰিব পাৰো দেখিছানে চিত্ৰ দেখুওৱা হৈছে খেহু আৰু বুটমাহৰ খেতি আমি মিশ্ৰিতভাৱে কৰিব পাৰো ঘেহু আৰু সৰিয়হৰ আমি মিশ্ৰিতভাৱে কৰিব পাৰো চীনাবাদাম আৰু সূৰ্যমুখী বা বেলিফুল আমি কি কৰিব পাৰো মিশ্ৰিতভাৱে আমি খেতি কৰিব পাৰো এতিয়া চোৱা অন্তী কৃষি পদ্ধতি একেখন পথাৰতে দুটা বা তাতকৈ অধিক শস্য নিৰ্দিষ্ট আৰ্হিত খেতি কৰা হয় এটা নিৰ্দিষ্ট আৰ্হি আছে জানানে কিছুমান শাৰী হিচাপে লোৱা হয় দেখিছা এটা কিছুমান এটা খেতি কমকৈ শাৰী লোৱা হয় আকৌ আনটো খেতি তাৰ পিছত আকৌ কি কৰা হয় কমকৈ কিছুমান শাৰী হিচাপে বনোৱা হয় দেখিছা এটাৰ কম শাৰী আৰু তাৰ পিছত আনটোৰ আকৌ কিছুমান কম শাৰী দিয়া হয় উদাহৰণ কি কি চয়াবিন আৰু গুমধান বাঁহ ব্ৰজ আৰু উৰহি গতিকে অন্তৰাবৰ্তী কৃষি পদ্ধতি আমি কিছুমান সৰু সৰু আমি শাৰী হিচাপে যদি কৰা হয় চোৱা এনেকে ধৰা এটা খেতি কৰা হৈছে এনেকে এনেকে ধৰা এটা শাৰী শাৰী সৰু সৰু শাৰী কৰি পেলাই এনেকে খেতি কৰা হৈছে আকৌ অন্নবিধ খেতি আকৌ এনেকে কৰা হৈছে ঠিক আছে নে এনেকে কিছুমান শাৰী কৰি কৰি কি কৰা হয় খেতি কৰা হয় এনেকুৱা পদ্ধতিবিলাকক কি বুলি কোৱা হৈছে অন্তবৰ্তী কৃষি পদ্ধতি বুলি কোৱা হৈছে আকৌ ধৰা এই শস্যৰ খেতি এনেদৰে কম কম শাৰী হিচাপে কি কৰা হয় খেতি কৰা হয় এতিয়া চাও আমি শস্যবিলাক এনেদৰে নিৰ্বাচন কৰি লব লাগে যাতে কেনেদৰে আমি নিৰ্বাচন প্ৰক্ৰিয়া কৰিব লাগিব সিহঁতৰ প্ৰয়োজনীয় দ্ৰ অনুপোষক দ্ৰব্যবিলাকো ভিন্ন হয় দেখিছানে উদ্ভিদৰ বাবে প্ৰয়োজনীয় অনুপোষক দ্ৰব্যবিলাক যাতে ভিন্ন হয় আমি যি খেতি লৈছো সেই খেতি যি শস্য লৈছো সেই শস্যবিলাকৰ কি হব লাগিব জানানে একে ধৰণৰ অনুপোষক দ্ৰব্য গ্ৰহণ কৰা বিধৰ হব নালাগিব যাতে উদ্ভিদৰ অনুপোষক দ্ৰব্যবিলাক আমি যি দুটা শচ লৈছো সেই উদ্ভিদৰ অনুপোষক দ্ৰব্যবিলাক বেলেগ বেলেগ ধৰণৰ হব লাগিব এইটো নিশ্চিত কৰি লব লাগে যাতে যোগান ধৰা প্ৰায়খিনি অনুপোষক দ্ৰব্যই শস্যবিলাক শোষণ কৰি লব পাৰে আমি এইটোও নিশ্চিত কৰি লব লাগিব যিবিলাক অনুপোষক দ্ৰব্য যোগান ধৰা আছে সেই অনুপোষক দ্ৰব্যবিলাক যাতে উদ্ভিদসমূহে কি কৰি লব পাৰে শোষণ কৰি লব পাৰে কীট পতংগ বা বেমাৰে আক্ৰমণ কৰি যাতে সকলোবিলাক শস্যলৈ বিয়পিব নোৱাৰে তাৰ প্ৰতিৰোধ ব্যৱস্থা হাতত লব লাগে গতিকে কীট পতংগ অপটিন আদিৰ দ্বাৰা যাতে কোনো প্ৰতিৰোধ হব নোৱাৰে তাৰ বাবেও আমি ব্যৱস্থা গ্ৰহণ কৰিব লাগিব এনে ব্যৱস্থাই দুয়োবিধ শস্যৰ পৰাই অধিক উৎপাদন লাভ কৰিব পাৰি আৰু যদি আমি এনেকুৱা ধৰণৰ ব্যৱস্থা লাভ কৰিম আৰু আমাৰ খাদ্যৰ যি অভাৱ হবলৈ ধৰিছে নাটনি হবলৈ ধৰিছে সেই সমস্যা আমাৰ পৰা কি হব আঁতৰ হব চোৱা এইবাৰ আমি চাম শস্য বৰ্তন মানেনো কিম একেখন পথাৰতে ইটোৰ পিছত সিটোকৈ বিভিন্ন শস্য খেতি কৰাৰ নীতি হল শস্য পৰিৱৰ্তন সু পৰিকল্পিতভাৱে একেখন পথাৰতে ইটোৰ পিছত সিটোকৈ দেখিছানে সু পৰিকল্পিতভাৱে একেখন পথাৰতে ইটোৰ পিছত সিটোকৈ বিভিন্ন শস্য খেতি কৰাৰ নীতি হল শস্য বৰ্তন চোৱা একেখন পথাৰতে বাৰে বাৰে কিছু শস্য খেতি কৰিলে বাৰে বাৰে মাটিৰ পৰা একেখিনি পুষ্টিকৰ পদাৰ্থ কি কৰা হয় উলিওৱা হয় যদি আমি একেখিনিকে কৰি থাকো গতিকে আমি বিভিন্ন শস্য বাচি লোৱা উচিত যাতে মাটিৰ সকলো পুষ্টিকৰ উপাদান কি হয় ব্যৱহাৰ হয় ঠিক আছে নে আমি একেবিধ শস্যকে নকৰি ইটোৰ পিছত সিটোকৈ যদি আমি সু পৰিকল্পিত ভাৱে কৰো তেতিয়া পুষ্টিকৰ পদাৰ্থসমূহৰ কি হব জানানে উপাদানটো সুপৰিকল্পিত ভাৱে হব চোৱা শস্য বৰ্তনৰ সুবিধাসমূহ মাটিৰ উৰ্বৰতা বজাই ৰখাত সহায় হয় দেখিছা মাটিখিনি সাৰুৱা হৈ থাকে ই কীট পতংগ আৰু অপতৃণ নিয়ন্ত্ৰণ কৰে বিভিন্ন ধৰণৰ যি কীট পতংগ থাকে আৰু অপতৃণ থাকে পেলনীয়া উদ্ভিদসমূহ থাকে হয়নে নহয় যি আমাৰ প্ৰয়োজনত নাহে অপতৃণ নিয়ন্ত্ৰণ কৰে মাত্ৰ এটা মাটি প্ৰস্তুত কৰি একেৰাহে কেইবাটাও শস্যৰ খেতি কৰিব পাৰে দেখিছা মাত্ৰ একে ধৰণৰ মাটি প্ৰস্তুত কৰি একেৰাহে কেইবাটাও শস্যৰ খেতি কৰিব পাৰে মাত্ৰ এটা মাটনীয়াক প্ৰস্তুত কৰা হৈছে আৰু সেই মাটিটোতে কি কৰা হৈছে এটাৰ পিছত আনটোকৈ খেতি কৰিব পৰা হৈছে আৰু সেইটোক শস্যৱৰ্তন বুলি কোৱা হয় এতিয়া ছাত্ৰ ছাত্ৰীসকল তোমালোকে মোক এটা পৰীক্ষা দিব লাগিব মোৰ প্ৰথম প্ৰশ্ন হৈছে ছানহেম হৈছে সেউজ সাৰৰ উদাহৰণ ই শুদ্ধ নে অশুদ্ধ ছানহেম হৈছে সেউজ সাৰৰ উদাহৰণ গতিকে ইয়াৰ উত্তৰটো কি হব ইয়াৰ উত্তৰটো শুদ্ধ হব দ্বিতীয় প্ৰশ্ন চোৱা শাৰী শাৰীকৈ কৰা কৃষি এথ নহয় শাৰী শাৰীকৈ কৰা কৃষি প্ৰশ্ন চোৱা মাটিৰ গুণাগুণ নষ্ট হোৱাৰ কাৰণ হল অধিক পৰিমাণে অবৈজ্ঞানিকভাৱে সাৰ প্ৰয়োগ কৰা অধিক পৰিমাণে কীটনাশক আৰু অপতীটনাশক ব্যৱহাৰ কৰা আৰু অত্যাধিক মাটি চহ কৰা ওপৰৰ উত্তৰটো হব ওপৰৰ আটাইকেইটা ফলত কি হব পাৰে মাটিৰ গুণাগুণ নষ্ট হব পাৰে গতিকে ছাত্ৰ ছাত্ৰীসকল আশা কৰিছো তোমালোকে বুজিবলৈ সক্ষম হৈছে আজিলৈ আহিছো ধন্যবাদ